মুম্বাই খনলে আৰু যায় নেকি হি ইমান হুলস্থুল চিঞৰ বাখৰ হে এখনলে যাব নোৱাৰি দে হে চিগৰ কৰি থাক হানি মুনত যা মুনত গৈ হানি কৰ চিগৰ কৰি থাক তোমাৰ যদি কোনোবা উগ্ৰপন্থীৰ লগত হিয়া দিয়া নিয়া আছিল মোক আগতেই কব লাগিছিল মই আগ নাবাহিলোহেঁতেন নহয় ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।